নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল AN ডিজিটেল দুনিয়ালৈ স্বাগতম জনাইছোঁ। কৰোনা মহামাৰীৰ ভয়ংকৰ সংক্ৰমণৰ ফলত সমগ্ৰ ভাৰততে বৰ্তমান লকডাউন পৰিস্থিতি। এই পৰিস্থিতিৰ লগত খাপ খুৱাই আমি সকলোৱেই নিজৰ নিজৰ কৰ্মস্থলীলৈ যাব পৰা নাই আৰু ফলস্বৰূপে আমি ঘৰৰ পৰাই কৰ্ম সম্পাদন কৰিবলগীয়া হৈছে। কোনোৱে ঘৰৰ পৰাই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক পাঠদান কৰিছে, আন কোনোৱে আকৌ কাৰ্যালয়ৰ কাম কাজ ঘৰৰ পৰাই চলাইছে। এনে এক সময়ত আমাৰ বাবে অতি জৰুৰী হৈ পৰিছে বিভিন্ন ধৰণৰ ভিডিঅ' কনফাৰেন্সিং এপ। তেনে এবিধ অতি জনপ্ৰিয় ভিডিঅ' কনফাৰেন্স এপ হৈছে জুম। আহকচোন আজি আমি জুম এপটো কেনেদৰে ইনষ্টল কৰি ব্যৱহাৰ কৰিব পাৰোঁ তাৰ বিষয়ে কিছু কথা জানি লওঁ। প্ৰথমে আপোনালোকে নিজৰ এণ্ড্ৰইড ফোনটোৰ প্লে ষ্টৰত গৈ জুম বুলি চাৰ্চ কৰাৰ লগে লগে জুম এপছটো দেখা পাব। সেই এপছটোৰ ইনষ্টল বুটামত ক্লিক কৰাৰ লগে লগে জুম এপছটো আপোনালোকৰ নিজৰ মোবাইলত ইনষ্টল হ'ব। ইয়াৰ পিছত অপেনত ক্লিক কৰাৰ লগে লগে আপোনালোকে জুম এপছটোৰ প্ৰথমখন স্ক্ৰীন দেখা পাব। এই স্ক্ৰীনত আপোনালোকে জইন এ মিটিং টিপি দিয়াৰ লগে লগে পিছৰ স্ক্ৰীনখন ওলাব আৰু যি স্ক্ৰীনত আপোনালোকে মিটিং আইডিটো টাইপ কৰি পেলাই কোনো এখন ইনভাইটেড মিটিঙত আপোনালোকে জইন কৰিব পাৰিব। এই অপশ্যনটোত গ'লে মনত ৰাখিব আপোনালোকক মিটিং আইডিটোৰ প্ৰয়োজন হ'ব। সেই মিটিং আইডিটো আপোনালোকে পাব যি আপোনালোকক মিটিংখনলৈ ইনভাইট কৰিছে তেওঁৰ ওচৰত। আপুনি যদি প্ৰথমবাৰৰ বাবে জুম এপছটো ব্যৱহাৰ কৰিছে তেতিয়াহ'লে চাইন আপটোত ক্লিক কৰিব লাগিব। চাইন আপ বুটামটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ মেইল আইডি ইয়াত পুট কৰিব লাগিব। মেইল আইডিৰ পিছত আপুনি আপোনাৰ ফাৰ্ষ্ট নেম ইয়াত লিখিব লাগিব। তাৰপিছত আপুনি লাষ্ট নেম লিখিব লাগিব। ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম লিখি হোৱাৰ পিছত আই এগ্ৰি টু দ্য টাৰ্মছ অফ ছাৰ্ভিচ তাৰ কাষতে থকা চিনটোত চুই দিব লাগিব। তাৰপিছত ওপৰৰ ফালে সোঁহাতে থকা নেক্সট বুটামটোত ক্লিক কৰাৰ লগে লগে আপুনি এই স্ক্ৰীনখন দেখা পাব। এই স্ক্ৰীনখনত দেখা পোৱাৰ পিছত আপুনি আপোনাৰ নিৰ্দিষ্ট জিমেইল একাউণ্টটো খুলি তাত গৈ জুমৰ পৰা যোৱা মেইলটো ক্লিক কৰিব লাগিব। এই মেইলটোত ক্লিক কৰাৰ লগে লগে আপুনি এটা অপশ্যন দেখা পাব এক্টিভেট একাউণ্ট। সেই বুটামটোত ক্লিক কৰাৰ লগে লগে আপুনি জুম পেজটোত দেখা পাব। এতিয়া আপুনি আপোনাৰ জুম একাউণ্টটোৰ পাছৱৰ্ড দিব লাগিব। পাছৱৰ্ড মনত ৰাখিব আপাৰ কেছ, লৱাৰ কেছ, স্পেচিয়েল কেৰেক্টাৰ আৰু ডিজিট এই আটাইকেইটা থাকিব লাগিব আৰু কমেও 8টা কেৰেক্টাৰ হ'ব লাগিব। ইয়াৰ পিছৰ বক্সটোত আপুনি যিটো পাছৱৰ্ড দিলে সেই পাছৱৰ্ডটো কনফাৰ্ম কৰি পুনৰবাৰ সেই একেটা পাছৱৰ্ড তাত লিখিব লাগিব। সেই একেটা পাছৱৰ্ড কনফাৰ্ম বক্সটোত লিখাৰ পিছত কণ্টিনিউ বুটামটোত ক্লিক কৰিব লাগিব। কণ্টিনিউত ক্লিক কৰাৰ পিছত আপুনি ইয়াৰ পিছৰ স্ক্ৰীনখনলৈ যাব পাৰিব। এই স্ক্ৰীনখনত যিখিনি তথ্য ওলাব সেইখিনি আপুনি স্কিপ দি ষ্টেপ ক্লিক কৰাৰ লগে লগে এই স্ক্ৰীনখন নাইকিয়া হৈ যাব আৰু আপুনি পিছৰ স্ক্ৰীনখনলৈ যাব পাৰিব। সেই স্ক্ৰীনখনত আপোনাৰ পাৰ্চনেল মিটিং আইডিটো দেখা পাব নীলা আখৰেৰে। সেই পাৰ্চনেল মিটিং আইডিটো আপুনি কপি কৰি আপুনি কাৰোবাক মিটিঙলৈ ইনভাইট কৰিব পাৰে। এতিয়া আপুনি আপোনাৰ জুম এপছটোলৈ পুনৰ ঘূৰি গ'লে চাইন ইন কৰিবৰ বাবে চাইন ইন বুটামটো দেখা পাব। চাইন ইন বুটামটোত ক্লিক কৰাৰ লগে লগে ইমেইল আইডি আৰু আপুনি পূৰ্বতে দিয়া পাছৱৰ্ড তাত টাইপ কৰাৰ পিছত চাইন ইন বুটামটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ জুম এপছটোত চাইন ইন হোৱা দেখা পাব। আপোনাৰ মোবাইলত যদি ফিংগাৰপ্ৰিণ্ট সেন্সৰ আছে তেতিয়াহ'লে আপোনাক ইয়াত সুধিব পাৰে যে আপুনি ফিংগাৰপ্ৰিণ্ট সেন্সৰ লগ ইন কৰিবৰ বাবে ব্যৱহাৰ কৰিব বিচাৰে নেকি। তেতিয়া আপুনি অ'কে প্ৰেছ কৰিব পাৰে। ইয়াৰ পিছত আপুনি এইদৰে এখন স্ক্ৰীন দেখা পাব। এই স্ক্ৰীনত আপুনি নিউ মিটিং, জইন মিটিং দেখা পাব। জইন মিটিঙত ক্লিক কৰাৰ লগে লগে এই স্ক্ৰীনখনত আপুনি মিটিং আইডিটো টাইপ কৰি জইন মিটিং কৰাৰ লগে লগে আপুনি সেই নিৰ্দিষ্ট মিটিংখনত জইন কৰিব পাৰিব। মিটিংখনত জইন কৰাৰ আগতে আপুনি ডু নট কানেক্ট টু অডিঅ' যদি আপুনি অডিঅ'টো কানেক্ট কৰিব বিচৰা নাই সেই বুটামটোত ক্লিক কৰিব পাৰে আৰু যদি টাৰ্ণ অফ ভিডিঅ' কৰিব বিচাৰে তেতিয়া টাৰ্ণ অফ ভিডিঅ' কৰিব পাৰে। ইয়াৰ পিছত আপুনি স্ক্ৰীনত দেখাৰ দৰে ষ্টাৰ্ট এ নিউ মিটিং টিপি এখন নতুন মিটিং ষ্টাৰ্ট কৰিব পাৰে। ষ্টাৰ্ট এ মিটিং টিপাৰ লগে লগে আপুনি দেখা পাব যে এখন মিটিং আৰম্ভ হৈ গৈছে স্ক্ৰীনত দেখাৰ দৰে। সেই স্ক্ৰীনখনৰ তলৰ ফালে আপুনি দেখা পাব। ইয়াৰ পিছত আপুনি দেখিব যে আপোনাৰ ডিভাইচটোত কিছুমান পাৰ্মিশ্যন বিচাৰিছে। সেই সকলোবোৰ পাৰ্মিশ্যন আপুনি এলাউ কৰি দিয়াৰ পিছত কনফাৰেন্স হোম পেজ দেখিবলৈ পাব। তাৰ তলপিনে আনমিউট, মিউট, ষ্টপ ভিডিঅ', শ্বেয়াৰ, পাৰ্টিচিপেণ্টছ, মোৰ ইত্যাদি বুটাম দেখা পাব আৰু ওপৰৰ ফালে সোঁহাতে আপুনি এণ্ড বুটামটো দেখা পাব। তাতে আপুনি পাৰ্টিচিপেণ্টছত গৈ কোনে কোনে পাৰ্টিচিপেট কৰিছে চাব পাৰে। লগতে ইনভাইট বুটামটোত গৈ কপি URL কৰি সেই লিংকটো আপুনি
হোৱাটছএপত গৈ যাক যাক আপুনি মিটিঙত ইনভাইট কৰিম বুলি ভাবিছে তেওঁলোকক ইনভাইট কৰিব পাৰে। এতিয়া আপুনি কনফাৰেন্স হোম পেজটোৰ শ্বেয়াৰ বুটানত ক্লিক কৰাৰ লগে লগে ফটো, ডকুমেণ্ট, বক্স, ড্ৰপ বক্স, গুগল ড্ৰাইভ, আপোনাৰ মোবাইলৰ স্ক্ৰীন আদি শ্বেয়াৰ কৰিব পাৰিব সকলো পাৰ্টিচিপেণ্টৰ লগত। আৰু আপুনি ইয়াতে নিজৰ ইচ্ছা অনুসৰি ড্ৰও কৰিব পাৰিব। এতিয়া আপুনি মিটিং এণ্ড কৰিবৰ কাৰণে এণ্ড মিটিং ক্লিক কৰিব পাৰে। এণ্ড মিটিং ক্লিক কৰাৰ লগে লগে মিটিংখন এণ্ড হ'ব। ইয়াৰ পিছত আপুনি এইদৰে এখন স্ক্ৰীন দেখা পাব। ইয়াত আপুনি নিউ মিটিং, জইন, চিডিউল, শ্বেয়াৰ স্ক্ৰীন কৰিব পাৰে। চিডিউলত গৈ আপুনি মিটিং এখন নিৰ্দিষ্ট সময়ৰ বাবে চিডিউল কৰি সকলো পাৰ্টিচিপেণ্টক ইনভাইট কৰিব পাৰে। চিডিউল মিটিং কৰিবৰ বাবে আপুনি মিটিংখনৰ এটা নাম দিয়ক, ডেট দিয়ক, সময় দিয়ক, ফ্ৰম আৰু টু মনত ৰাখিব। মেক্সিমাম 40 মিনিটছৰ কাৰণে জুম এপে আপোনাক ভিডিঅ' কনফাৰেন্সৰ বাবে এলাউ কৰে, ফ্ৰী এপছ যিহেতু। তাৰপিছত আপুনি ৰিপিটত নেভাৰ বা কৰিব পাৰে বা ৰিপিট কৰিব পাৰে। তাৰপিছত আপুনি ইউজ পাৰ্চনেল MMID কৰিব পাৰে, মিটিং ID কৰিব পাৰে। পাৰ্চনেল মিটিং ID দি আপুনি মিটিং ইনভাইট কৰিব পাৰে। মিটিং পাছৱৰ্ড দিব পাৰে। মিটিং পাছৱৰ্ডটো মেণ্ডেটৰী নহয়, এইটো আপুনি নিদিয়াই ভাল, কাৰণ সকলো পাৰ্টিচিপেণ্টে তেতিয়া উইদাউট পাছৱৰ্ড ইয়াত অংশগ্ৰহণ কৰিব পাৰিব। মিটিং এখন চিডিউল কৰাৰ পিছত আপুনি এই স্ক্ৰীনখন দেখা পাব। ইয়াত আপুনি ষ্টাৰ্ট মিটিং, এড টু কেলেণ্ডাৰ, ইনভাইট ইত্যাদি অপশ্যন পাব। তাতে আপুনি এড ইনভাইটত গৈ URL কপি URL কৰি আপুনি কাক কাক মিটিংখনত ইনভাইট বা জইন কৰাব বিচাৰে তেওঁলোকক হোৱাটছএপ বা মেছেজৰ বা ইমেইলৰ যোগেদি ইনভাইট কৰিব পাৰিব। কোনোৱে যদি আপোনাক পূৰ্বতেই হোৱাটছএপ যোগে কোনো মিটিঙত অংশগ্ৰহণ কৰিবৰ বাবে ইনভাইট কৰি থৈছে তেতিয়াহ'লে আপুনি হোৱাটছএপত গৈ সেই নিৰ্দিষ্ট লিংকটোত ক্লিক কৰি দিয়াৰ লগে লগে পোনপটীয়াকৈ সেই মিটিংখনত জইন কৰিব পাৰিব। এই প্ৰক্ৰিয়াত কোনো ধৰণৰ লগ ইন কৰাৰ প্ৰয়োজন নাই। গতিকে বন্ধুসকল আজিলৈ ইমানেই। যদিহে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব লাগিব আৰু কাষতে থকা বেলটো বজাই দিব। ধন্যবাদ।